কামৰ ওপৰত আপোনাৰ দক্ষতাৰ ওপৰত আজি কাম কাজৰ যিমানখিনি ইয়াত কৰিছে আমাৰ কুকুৰা মৌজা বাসিন্দাৰ আমাৰ মান যিমান অসুবিধা আছিল আমাৰ প্ৰায় 90% অসুবিধা আমাৰ আদৰ কৰিছে যেনেকৈ পানীৰ পৰা আমাৰ বচাইছে এইবছৰ আমাৰ পানী উঠা নাই আপোনাৰ য'ত নেকি আহত দুৰ্গন্ধ ফালে আপোনাৰ কোনো পানী নহয় সেইবিলাক ঠাইত পানী হৈছে আমাৰ পানী হোৱা নাই আমাৰ ৰাস্তা ঘাটৰ অহা যোৱাৰ যিটো ৰাস্তা ঘাট আমাৰ গোটেই পকা হৈছে আমাৰ যিটো গৰাকীয়া ৰোধ কৰা যিটো সেইটো প্ৰচেষ্টা আল্টিমেটলি আৰম্ভ কৰিছে মাত্ৰ ওপৰত আমাৰ মানে পি ডব্লিউৰ পকাৰ কাম চলি আছে আমাৰ অৰুণোদয়ৰ পৰা আমাৰ বেমাৰী হ'লেও যদি মেডিকেলত থাকে তেখেতৰ ব্যক্তিগত মানুহজন ৰাখি থৈ দিছে মানুহ ঢুকালে ঘৰে ঘৰে আহি খাদ্য অলপ দিয়ে আমাৰ হাই ছেকেণ্ডেৰী ব্যক্তিগত গ্ৰেজুৱেশ্যন পোৱা ষ্টুডেণ্টবিলাকে আৰু উৎসাহ বঢ়াবৰ কাৰণে ঘৰে ঘৰে সন্মান কৰিছে ঘৰে ঘৰে গৈ পেলাই আমাৰ পি এম কিষাণৰ আমাৰ পি এম জিৰ যিটো ঘৰৰ আগত কংগ্ৰেছ দিনত মিটিঙতে কৈছে সকলোকে 30টা বছৰে প্ৰতি বছৰে 30টা 40টা গৈ আহিছে এইবছৰ আমাৰ 8 আহিছে লেহাপতি পঞ্চায়তত এনেকৈ বিভিন্ন কামৰ কথাৰ ওপৰত আজি আমাৰ মাইণ্ড মানুহৰ কোনো অসুবিধা হোৱা নাই যিটো আগতে মানে বিভিন্ন বিৰোধী দলে অপপ্ৰচাৰ চলাইছিল যে আমাৰ বিজেপি চৰকাৰ আহিলে মাইণ্ড মানুহৰ ক্ষতি হ'ব হাৰাশাস্তি কৰিব আজি ইয়াত 6 বছৰ কাৰ্যকৰ পাৰ হৈ গৈছে কিন্তু আমাৰ কোনো ধৰণৰ মাইণ্ড মানুহৰ ইয়াত কোনো ধৰণৰ ক্ষতি হোৱা নাই বৰঞ্চ লাভ হৈছে বহুত শান্তিত আছে আৰু আমাৰ বিভিন্ন লেখাপড়া যোগে আজি আমাৰ মাইনৰিটি ইয়াত বহুত আগবাঢ়ি গৈছে আজি বিজেপি চৰকাৰ হ'লে গ'লে আমাৰ জাতীয় বিদ্যালয়ত কেইটামান হৈছে আৰু আমাৰ এই পাওঘাটি লেহাপতিৰ পৰা ফাৰ্ষ্ট ডিভিশ্যন পোৱা ইছনী ইয়াতে ওলাইছে গতিকে বিভিন্ন মানে কামৰ ওপৰত যে যেনেকৈ ইয়াত আমাৰ পৰিচালনা বিজেপি হৈছে সেইটো আপোনাৰ ভাল কাম কৰাৰ কাৰণেই আপোনাৰ বিজেপি হৈছে আৰু এইটো চকুৰে আমি কেইটামান কাঢ়ি দিলোঁ আৰু সকলো ৰাইজেও জানে যাৰ কাৰণে আজি এটা বি বাতৰি আছে যে মাইণ্ড মানুহে মানে বিজেপিত নাহে কিন্তু এইবছৰ আমাৰ আশাবাদী আমি 50টামান বিজেপি আহিব য'ত নেকি 100% মানে আজি লেহাপতি গাঁও পঞ্চায়তত বিভিন্ন গাঁৱৰ মানুহে ভাৰতীয় জনতা পাৰ্টীৰ ওপৰত আকৃষ্ট হৈ মন্ত্ৰী মহোদয়ৰ কাম কাজৰ ওপৰত সন্তুষ্ট হৈ আজি লেহাপতি গাঁও পঞ্চায়তৰ প্ৰায় 150 মানুহ ভাৰতীয় জনতা পাৰ্টী যোগদান কৰিছে আৰু আগন্তুক পঞ্চায়ত নিৰ্বাচনত আমি লেহাপতি গাঁও পঞ্চায়তত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰেচিডেণ্ট কাউঞ্চিলাৰ সদস্য হ'বলৈ আমি বনাবৰ কাৰণে সক্ষম হ'ম ভাৰতীয় জনতা পাৰ্টীৰ প্ৰায় ধৰি লওক 200+ আমাৰ ভোটাৰে যোগদান কৰিছে আৰু ইয়াৰ পৰা অনুমান কৰিব পাৰি যে আমাৰ মন্ত্ৰী বিজয় ডেকা দেৱৰ কামৰ প্ৰতি আকৃষ্ট হৈ আজি আমাৰ সংখ্যালৰাই যেনেকৈ মুগ্ধ হৈছে আগন্তুক পঞ্চায়ত ইলেকশ্যন যে অভিলেখ্য ভোটত আমি জয়লাভ হ'ম তাৰে প্ৰমাণ ইয়াত পোৱা গৈছে তো আমি আমাৰ বিজেপি চৰকাৰৰ যিটো মন্ত্ৰী বিজয় ডেকা দেৱক অসংখ্য ধন্যবাদ জনাওঁ লগতে আমাৰ সমূহ যোগদান কৰা মাইনৰিটি ভোটাৰবিলাকক অন্তৰৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ